नमस्कार सानी टेक्नोलॉजी यूट्यूब चैनलर दर्शक मैं सानी आपलोक सकोलोके पुनर्बार स्वागतम जानाइसो। दर्शक आज रातिपुआ राज्यखनर लगते आंतराष्ट्रीय बहुकेइटा गुरुत्वपूर्ण खबर जुगुत होइसे आरो नितो एनेकुआ धৰণৰ खबर सम पाइ থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিব। তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। বেদখলৰে নিজ নিজ স্থানলৈ ঘূৰি যাওক। ভূমি বেদখলকাৰীলৈ মন্ত্ৰী পিয়ুষ হাজৰিকাৰ মন্তব্য। असम सरकार केबिनेट मंत्री पीयूष हाजरिकाय आज ढेकियाजुरी समष्टिर विधायक तथा मंत्री अशोक सिंघल और बरसला समष्टिर विधायक गणेश लिम्बुर उपस्थितित ढेकियाजुली शोणितपुर जिला प्रशासन विषयासकलर सहित समष्टि दुटार उन्नयन विषयक एखन गुरुत्वपूर्ण बैठकत अंश लय। এই বৈঠকত ঢেকিয়াজুলি আৰু বৰচলা সমষ্টিত চলি থকা চৰকাৰৰ বিভিন্ন বিভাগৰ উন্নয়নমূলক কামৰ আলোচনা কৰা হয়। বৈঠকৰ অন্তত সাংবাদিকৰে হোৱা সাক্ষাৎত সাংবাদিকে বেদখল সংক্ৰান্তীয় এক প্ৰশ্ন কৰাত মন্ত্ৰীগৰাকীয়ে কয় যে চৰকাৰী ভূমি বেদখল কৰি থকাটো গ্ৰহণযোগ্য কথা কেতিয়াও নহয়। চৰকাৰী মাটি বেদখল কৰি থকাটো আইন উলংঘাজনিত ঘটনা বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে বৰ্তমানৰ চৰকাৰখনে অবৈধ বেদখলৰ বিৰুদ্ধে সদায় পদক্ষেপ লৈ আহিছে আৰু ভৱিষ্যতেও হৈ থাকিব। আনহাতে চৰকাৰী ভূমি অবৈধভাৱে দখল কৰি অহা ব্যক্তিসকলক মন্ত্ৰীগৰাকীয়ে তেওঁলোকৰ নিজ নিজ স্থানলৈ ঘূৰি যাবলৈ আহ্বান জনাই অবৈধ বেদখলকাৰীৰ ক্ষেত্ৰত চৰকাৰ আৰু প্ৰশাসনে আইনমতে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। दुई नम्बर खबरटी হৈছে प्रधानमंत्री मोदीक साक्षात কৰিছে হিমন্ত বিশ্ব শৰ্মাই। प्रधानमंत्री नरेन्द्र मोदीक साक्षात কৰিলে হিমন্ত বিশ্ব শৰ্মাই। प्रधानमंत्री मोदीৰ সৈতে মিলিত হয় গুৰুত্বপূৰ্ণ বৈঠকত। प्रधानमंत्री मोदीৰ বাসগৃহত গুৰুত্বপূৰ্ণ আলোচনা কৰে। ৰাজ্যৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভতো আলোচনাৰ খবৰ। বৈঠকৰ পূৰ্বে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীকো সাক্ষাত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। तीन नम्बर खबरटी जघन्य घटना संघटित होइसे। बनकरा महिलाक धर्षण मंडल कांग्रेसर सभापतिर এই मुहूर्तत आহি পৰিছে এটা ডাঙৰ খবৰ। ধুবুৰীত মণ্ডল কংগ্ৰেছৰ সভাপতিৰ অপকৰ্ম এই মুহূৰ্তত আহি পৰিছে এটা জঘন্য ঘটনা। সভাপতি মহাসীন মণ্ডলে অন্তঃসত্ত্বা কৰিলে বনকৰা মহিলাক। দীৰ্ঘদিন ধৰি ভয় ভাবুকিৰে মহিলাগৰাকীক ধৰ্ষণ কৰি অহাৰ অভিযোগ। ফলিমাৰী মণ্ডল কংগ্ৰেছৰ সভাপতি মহাসীন মণ্ডল बनकरा महिला अंतसत्ता हवाक तीव्र चांचल्य। शीघ्र दोषीक कठोर शास्तिर दाबी सचेतन महलर। धुबुरीर फलिमारी द्वितीय खंड गाँव संघटित यह लज्जाजनक घटना। न्याय विचारी आरक्षीत एजाहार दाखिल भुक्तभोगी महिलार। यार लगते दर्शकसकल चारि नम्बर खबरटी হৈছে ৰাস মহোৎসৱ আৰু হট পূজাক লৈ ৰাজ্য চৰকাৰৰ বিশেষ SOP প্ৰকাশ। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। राज्य सरकार शेहतिया SOP अनुसरी हट पूजा अनुष्ठित होबलगिया नैघाटसमूह चिनाक्त करी सेनिटाइज करार निर्देशना दिया হৈছে। এই ক্ষেত্ৰত পূজা কমিটিৰ তৰফৰ পৰা স্বেচ্ছাসেৱক নিয়োগ কৰি কি কৰিব লাগিব কি কৰিব নালাগিব সেই সম্পৰ্কত জনসাধাৰণক অৱগত কৰাৰ বাবেও SOPত উল্লেখ কৰা হৈছে। হট পূজাৰ সময়ত এটা পৰিয়ালৰ ৫জন লোকক ঘাটত উপস্থিত থকাৰ অনুমতি দিয়া হৈছে। ঘাটত উপস্থিত থকা লোকসকলে কোভিড প্ৰট'কল মানি চলিব লাগিব। হট পূজাৰ সময়ত কোনো মেলা বা সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হ'ব নোৱাৰিব বুলিও SOPত উল্লেখ কৰা হৈছে আৰু পূজা কমিটিসমূহক কোনো অস্থায়ী দোকান পাতিবলৈ অনুমতি নিদিবলৈ নিৰ্দেশনা দিয়া হৈছে। পূজা উদ্যোক্তা সমিতিৰ লোকসকল অন্ততঃ এপালি কোভিড ভেকচিন গ্ৰহণ কৰা হ'ব লাগিব। আনহাতে ৰাস মহোৎসৱক লৈ দিয়া নিৰ্দেশনা অনুসৰি ৰাস কমিটিসমূহে নিৰ্দিষ্ট জিলা প্ৰশাসনৰ অনুমতি গ্ৰহণ কৰিব লাগিব। জিলা প্ৰশাসনে ৰাস কমিটিক অনুমতি প্ৰদান কৰাৰ পূৰ্বে ৰাজ্য চৰকাৰৰ নিৰ্দেশনাৱলীসমূহ কমিটিৰ লোকক বুজাই দিব লাগিব। ৰাজ্য চৰকাৰৰ SOP অনুসৰি 10 বছৰৰ তলৰ শিশু আৰু 65 বছৰ উৰ্ধৰ লোকসকলক ৰাস মহোৎসৱত উপস্থিত নাথাকিবলৈ কোৱা হৈছে। ৰাস মহোৎসৱ আৰম্ভ হোৱাৰ 48 ঘণ্টা পূৰ্বে ৰাস কমিটিৰ সকলো সদস্য আৰু স্বেচ্ছাসেৱকক কোভিড পৰীক্ষা কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে। এই ক্ষেত্ৰত কোনো স্বেচ্ছাসেৱক কোভিড পজিটিভ হ'লে ৰাস কমিটিয়ে তেওঁলোকক অংশগ্ৰহণ কৰাৰ পৰা বিৰত ৰাখিবলৈ আহ্বান জনোৱা হৈছে। ইপিনে ৰাস মহোৎসৱৰ প্ৰৱেশ পথত যাত্ৰীসকলৰ শৰীৰৰ উষ্ণতা পৰীক্ষা কৰাৰ বাবেও নিৰ্দেশনা দিয়া হৈছে। আনহাতে ৰাস মহোৎসৱ আয়োজক কমিটিয়ে সামাজিক দূৰত্ব মানি চলাৰ বাবে আহল বহল স্থানৰ ব্যৱস্থা কৰিব লাগিব। প্ৰৱেশ আৰু প্ৰস্থান পথ সম্পূৰ্ণৰূপে ভিন্ন হ'ব লাগিব। স্বেচ্ছাসেৱকসকলে মাস্ক পৰিধান কৰাৰ লগতে নিজৰ হাত চেনিটাইজ কৰিব লাগিব। মাস্ক পৰিধান নকৰা কোনো লোকক ৰাস মহোৎসৱ থলীত প্ৰৱেশৰ অনুমতি নিদিবলৈ ৰাস কমিটিক নিৰ্দেশনা দিয়া হৈছে। ইয়াৰ লগতে দৰ্শকসকল ৬ নম্বৰ খবৰটি হৈছে আহি আছে কৰোনা ভাইৰাছৰ তৃতীয় ঢৌ, কঠোৰ হোৱাৰ দিশে ৰাজ্য চৰকাৰ। অসমৰ পৰা কোভিড আঁতৰি যোৱা নাই, দ্বিতীয় ঢৌৰ পৰা মুক্তি পোৱা নাই অসমে, তৃতীয় ঢৌৰ আশংকা আছে। কোভিড পৰিস্থিতিক লৈ মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। নিয়ম নীতি ভংগ হ'লে পুনৰ কঠোৰ ব্যৱস্থা ল'ব চৰকাৰে, নহ'লে আমি কোভিড প্ৰতিৰোধ কৰিব নোৱাৰিম। তাৰ লগতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই মন্তব্য কৰিছে যে প্ৰয়োজন হ'লে আৰু কঠোৰ হ'ব অসম চৰকাৰ। ইয়াৰ লগতে দৰ্শকসকল ৬ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ৰাজ্যত ৩০০ৰো অধিক লোক আক্ৰান্ত কৰোনা ভাইৰাছত। লকডাউন সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি মন্তব্য কৰিলে? ৰাজ্যত পুনৰ বৃদ্ধি পাইছে কৰোনা ভাইৰাছৰ আক্ৰান্ত ৰোগীৰ সংখ্যা। তাৰ লগতে কামৰূপ মেট্ৰৰ লগত ৰাজ্যত আগৰ তুলনাত বৃদ্ধি পাইছে কৰোনা। এই সময়ছোৱাত জনতা পুনৰ শংকিত হৈছে। একাংশৰ মনত প্ৰশ্ন উত্থাপন হৈছে পুনৰ ৰাজ্যত লকডাউন হ'ব নেকি? ৰাইজৰ প্ৰশ্নৰ উত্তৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। যোৱাকালি সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্যত আকৌ লকডাউন নহয়, কিন্তু সকলোৱে ভেকচিন ল'ব লাগিব। ৰাজ্যত যে পুনৰ লকডাউন নহয় এই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিলে। উল্লেখ্য যে তথ্য অনুসৰি বিগত ২৪ ঘণ্টাত ৰাজ্যত প্ৰায় ৩২৪জন লোক আক্ৰান্ত হয় কৰোনা মহামাৰীত, আৰু ইয়াৰে ৮৮জন লোক কামৰূপ মেট্ৰৰ। ৭ নম্বৰ খবৰটি হৈছে চীনৰ পুনৰ কোভিডৰ সংক্ৰমণ, লকডাউন ঘোষণা কৰা হ'ল ৪০ লাখ জনসংখ্যাৰ এখন চহৰত। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা আন্তঃৰাষ্ট্ৰীয় খবৰ। চীনত কোভিডৰ সংক্ৰমণ পুনৰ আৰম্ভ হোৱাৰ পাছতে চীনৰ লানঝৌ চহৰত লকডাউন ঘোষণা কৰা হয়। লকডাউন ঘোষণা কৰা লানঝৌ চহৰত প্ৰায় ৪০ লাখ লোকে বসবাস কৰে। চীনত শেহতীয়াভাৱে পুনৰ কোভিডৰ এটা নতুন প্ৰজাতিৰ সংক্ৰমণ আৰম্ভ হৈছে। চীনৰ ১২খন প্ৰদেশত এতিয়ালৈকে ২০০গৰাকী লোকৰ শৰীৰত এই ভাইৰাছবিধৰ উপস্থিতি ধৰা পৰিছে। চীনৰ ৰাষ্ট্ৰীয় স্বাস্থ্য সঞ্চালকালয়ে উল্লেখ কৰা অনুসৰি দেশখনৰ স্বাস্থ্যকৰ্মী আৰু টেষ্টিং এজেঞ্চিসমূহে ২৪ ঘণ্টাই ভাইৰাছবিধক প্ৰতিৰোধৰ বাবে নিজৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। ইয়াৰ লগতে দৰ্শকসকল ৮ নম্বৰ খবৰটি হৈছে পুনৰ ৭,০০০ পৰিয়ালক প্ৰদান কৰিব অৰুণোদয় আঁচনিৰ ধন, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। ৭,০০০ দৰিদ্ৰ পৰিয়ালক নতুনকৈ প্ৰদান কৰা হ'ব অৰুণোদয় আঁচনিৰ ধন। সকলো দুখীয়া পৰিয়ালে লাভ কৰিব ১,০০০কৈ টকা। ৮৩০ টকাৰ পৰা ১,০০০ টকালৈ বৃদ্ধি কৰা হৈছে অৰুণোদয় আঁচনিৰ ধন। লাহে লাহে এই ধন বৃদ্ধি কৰিব বুলি ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। BTRত এই আঁচনিৰ সুবিধা লাভ নকৰা ৭,০০০ পৰিয়ালক দিব সুবিধা। কেনেকৈ কৰিব আবেদন? অফলাইনৰ জৰিয়তে আপোনালোকে কৰিব লাগিব আবেদন। আবেদন পত্ৰসমূহ নিজৰ নিজৰ পঞ্চায়তত জমা দিব লাগিব হিতাধিকাৰীয়ে। ৯ নম্বৰ খবৰটি হৈছে মন্দিৰত সন্দেহজনক মাংসক লৈ হুলস্থলীয়া পৰিৱেশ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। সন্দেহজনক মাংসক লৈ সৃষ্টি হৈছে চাঞ্চল্য। চিৰাঙৰ এংকবাৰীৰ লক্ষ্মী মন্দিৰত উদ্ধাৰ সন্দেহজনক মাংস। কোনো দুষ্ট চক্ৰই মাংসটো যোৱাৰ প্ৰত্যক্ষ কৰে স্থানীয় লোকে। ইয়াৰ লগে লগে সৃষ্টি হয় হুলস্থলীয়া পৰিস্থিতিৰ। লগে লগে ঘটনাস্থলীত উপস্থিত ঢালিগাঁও আৰক্ষী। বিশ্বজিৎ ৰায় নামৰ লোকজনে মন্দিৰত মাংস ৰখাৰ অভিযোগ স্থানীয় লোকৰ। এসপ্তাহৰ পূৰ্বে অন্য গোচৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল বিশ্বজিতক। জেলৰ পৰা পলায়ন কৰি সাম্প্ৰতিক সংঘৰ্ষ সৃষ্টি কৰাৰ অভিযোগ বিশ্বজিতৰ বিৰুদ্ধে। ইয়াৰ লগতে দৰ্শকসকল ৯ নম্বৰ খবৰটি হৈছে বাংলাদেশত হিন্দু মন্দিৰ লণ্ডভণ্ড কৰা ৪জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। বাংলাদেশৰ কিশোৰগঞ্জ জিলাৰ এটা হিন্দু মন্দিৰ ভাঙি লণ্ডভণ্ড আৰু লুটপাট চলোৱা সন্দৰ্ভত এজন ইমামসহ ৪জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষীয়ে জনোৱা অনুসৰি গ্ৰেপ্তাৰ কৰা লোকসকলৰ ভিতৰত ২২ বছৰীয়া মামুনুৰ ৰছিদ, ১৫-১৬ বছৰীয়া দুজন কিশোৰ আৰু ৫০ বছৰীয়া চিকিৎসক কাফিল উদ্দিনে শনিবাৰে তেওঁলোকৰ অপৰাধ স্বীকাৰ কৰে। শুকুৰবাৰে কাদিম মাজাতি অঞ্চলৰ এটা কালী মন্দিৰত এই হিংসাত্মক ঘটনাটো সংঘটিত হৈছিল। দুৰ্বৃত্তসকলে মন্দিৰত প্ৰৱেশ কৰি 5টা মূৰ্তি ভাঙি পলাই গৈছিল। এই আক্ৰমণটো কেতিয়া সংঘটিত হৈছিল? যেতিয়া পূজাৰীয়ে মূৰ্তি ওচৰত আছিলে। আৰক্ষীয়ে জনোৱা অনুসৰি ইমান ৰছিদে এই আক্ৰমণৰ নেতৃত্ব দিছিল। आरक्षी विषया शामसुल आलम सिद्दिकीये एटा न्यूज एजेन्सीक कय जे मन्दिरर उपसभापति वीरेन्द्र चन्द्र बर्मने शुक्रबारे निशा प्राय 35 जन अचिनाक्त व्यक्तिर विरुद्धे गोचर रुजु কৰিছিল। उल्लेख्य जे যোৱা 3 দিনত সমগ্ৰ দেশৰ হিন্দু মন্দিৰত হোৱা আক্ৰমণকে ধৰি হিংসাত্মক ঘটনাত কমেও 4 জন লোক নিহত আৰু 70 জন আহত হৈছে। বাংলাদেশ হিন্দু বৌদ্ধ খ্ৰীষ্টিয়ান একতা পৰিষদৰ BHB CUC সাধাৰণ সম্পাদক ৰাণা দাস গুপ্তাই জনোৱা অনুসৰি মৌলবাদী আক্ৰমণকাৰীসকলে 70টাতকৈ অধিক উপাসনাস্থলী, 30টা ঘৰ, 50খন দোকান লণ্ডভণ্ড কৰি অগ্নিসংযোগ কৰিছে। ইফালে ছ'চিয়েল মিডিয়াত সাম্প্ৰদায়িক বিদ্বেষ বিয়পোৱাৰ বাবে আৰক্ষীয়ে ইতিমধ্যে শ শ লোক গ্ৰেপ্তাৰ কৰা বুলি জানিবলৈ দিয়ে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব। এনেকুৱা